নমস্কাৰ কৃষ্ণকান্ত সন্দিকৈ ৰাজ্যিক মুক্ত বিশ্ববিদ্যালয়ৰ এই অনুষ্ঠানটিলৈ আপোনালোক আটাইকে আমি স্বাগতম জনাইছোঁ আমাৰ মাজত উপস্থিত আছে এই বিশ্ববিদ্যালয়ৰে জ্যেষ্ঠ শৈক্ষিক পৰামৰ্শদাতা শ্ৰীনাজিবুৰ ৰহমান ছাৰ ছাৰ আপোনাক অনুষ্ঠানটিলৈ স্বাগতম জনালোঁ ছাৰৰ লগত আমি ইতিমধ্যে আগতেও আমি কিছুমান অনুষ্ঠান কৰিছোঁ যিবিলাকত আমি অসমীয়া মাধ্যমৰ বিদ্যালয়সমূহত ইংৰাজী শিক্ষাৰ বৰ্তমানৰ মানটো কেনেকুৱা মানটা কেনা তার ইতিমধ্যে বহুতখিনি আলোচনা কৰিছোঁ আজিৰ আলোচনাৰ বিষয়বস্তু হৈছে ইংৰাজী শিক্ষাৰ কৌশল যত আমি স্পিকিং আৰু লিসিং যাক আমি কথন আৰু শ্ৰৱণ এই দুটা যিটো কৌশল এই কৌশল দুটাৰ ওপৰত আমি আলোচনা কৰিম ছাৰ আপুনি আমি শ্ৰৱণ স্পিকিং এণ্ড লিসনিং স্কিল শ্ৰৱণ আৰু কঠন কথন শ্ৰৱণ যিটো আমাৰ স্কিল আছে সেই স্কিলটো বিষয়ে কোয়ার আগতে কমিউনিকেশন ইংলিশ ল্যাঙ্গুয়েজ ল্যাঙ্গুয়েজ এজ এ কমিউনিকেশন আপনি স্যার কেনে কব কি বুলিয়ে ভাবে আপনি ল্যাঙ্গুয়েজ মিনস কমিউনিকেশন ডেফিনিশন টু যদি আমি বিচাৰি যাও হোয়াট ল্যাঙ্গুয়েজ ইজ ল্যাঙ্গুয়েজ কি করে মনৰ ভাব ফুন্তকে প্রকাশ কৰে এই প্রকাশ কৰিবলে জানতে আমি কিছুমান মাধ্যম লবলগিয়া হয় কৌশল কৰি লবলগিয়া হয় হয় তে প্ৰথম কথা হল ল্যাংগুৱেজ ইজ এ সাউন্ড হয় ল্যাংগুৱেজ ইজ এ সাউন্ড মই কৈ আছো মই ল্যাংগুৱেজ কৈ আছো কিছুমান সাউন্ড মই উলিয়াই দি আছো হয় আৰু প্ৰত্যেকটো সাউনে মিনিং হয় দি আছে অৰ্থ দি আছে সো ল্যাংগুৱেজ ইজ এ সাউন্ড হয় ল্যাংগুৱেজ ইজ এ সিম্বল হয় ল্যাঙ্গুয়েজ একটা ছিম্বুলি কমার ইংরাজি ভাষা এরপর জেডলেকে ছাব্বিশটা আখৰ আছে সেই ছাব্বিশটা আখরকে বুলি সিম্বুলি হয় স্যার গতি আমি ছিম্বুলের জড়িয়ে মনের ভাব প্রকাশ চিঠিৰ জৰিয়তে মোবাইলৰ জৰিয়তে জড়িয়ে ওয়েবসাইটত ইন্টারনেটত দাম কেদরে অন দা বেসিস অফ সিম্বুল ল্যাঙ্গুয়েজ ইজ সাউন্ড জ ইজ সিম্বল লজ ইস হয় কেউ কিন্তু যেটা আমি এটা বাক্য কো বাক্য যেতে কোম প্রত্যেকটা শব্দত কিছুক্ষণ ধ্বনি প্রকাশ পায় আর প্রত্যেকটা ধ্বনিয়ে কিছু মিনিং দিয়ে ধর মাক্য এটা কলো আই ওয়েন্ট শিলং ইয় মই কালি শিলংল গো আই ওয়েন্ট আই এটা শব্দ হয় রেন্ড এটা শব্দ টু এটা শব্দ শিলং এটা শব্দ ই এটা দেই এটা শব্দ যে প্রত্যেকটা শব্দ একটা অর্থ আনিছে কি হর উপর মই যেতি কথাটো কলো মই কিsumon সাউন্ডস প্রডিউস করো আর হে সাউন্ড বিলাকে কি করে অর্থ দিয়ে যদি অর্থ দিয়ে সো ইট ইজ ল্যাঙ্গুয়েজ মনৰ ভাব তোমা প্রকাশ যেতিয়া কৰিম মোৰ ফিলিং মোৰ অনুভুতি হেবলে কি ল্যাঙ্গুয়েজৰ ভিতৰত পৰে আৰু লেংগুৱেজৰ প্ৰধান কৰ্তব্য প্ৰধান কামেই হ'ল হয় ঠিক কমিউনিকেশ্যন আমি দুই ধৰণে কৰিম থ্ৰু ৰাইটিংছ থ্ৰু স্পিকিং অফিচিয়েল চিঠিবিলাক আমি ৰাইটিংছ কৰোঁ মোবাইলত আমি ৰাইটিংছ কৰোঁ ৱেবছাইটত আমি ৰাইটিংছ কৰোঁ পেপাৰত আমি ৰাইটিংছ কৰোঁ মেগাজিনত আমি ৰিটিন মানে লিখি বস্তুবিলাক প্ৰকাশ কৰোঁ

আপুনি মোক কিছুমান ইনফৰমেশ্যন দি আছে মই আপোনাক ইনফৰমেশ্যন কিছুমান দি আছো মেছেজ দি আছো কেনেদৰে অন দ্য বেচিছ অফ স্পিকিং কথাৰ মাধ্যমেৰে আমি কি কৰিছো মনৰ ভাৱবিলাক প্ৰকাশ কৰিছো লগতে কিন্তু লিচনিংটো হৈ গৈ থাকিব কাৰণ কমিউনিকেশ্যন হ'ব লাগিলে কোনোবা এড্ৰেছাৰ এড্ৰেছেই লাগিব চেণ্ডাৰ ৰিচিভাৰ লাগিব ৰিচিভাৰ থাকিব এতিয়া আপুনি মোক প্ৰশ্ন সুধি আছে মই উত্তৰ দি আছো আপুনি মানে চেণ্ডাৰ হয় মোলৈ পঠিয়াই দিছে মই শুনি আছো হয় মই শুনি আছো আৰু মই শুনা আপুনি কোৱা কথাখিনি যিকোনো ভাষা শিকাৰ কাৰণে এই প্ৰথমতে ল'ৰা ছোৱালীবিলাকক আৰমণিতে

সি বুজা নাই মই এইখিনিতে আপোনাক এটা কথা কৈ আছো দেই মই আপোনাৰ মংগলদৈ আপোনাৰ ইংলিছ টিচাৰজনে পঢ়াই আছে লেচনটো মই পাহৰি গলো হয় ছাৰ তেওঁ অসমীয়াতে পঢ়াই আছে তই লিচিনিঙৰ কথাটো ক'বলৈ গৈছো লিচিনিঙত আপোনাৰ ইনষ্ট্ৰাকশ্যনটো ইম্পৰ্টেণ্ট বডি লেংগুৱেজ ইম্পৰ্টেণ্ট স্পিকাৰে যেতিয়া কথাটো ক'ব তেওঁ যদি আপোনাৰ বডি লেংগুৱেজ যদি এপ্লাই কৰে তেতিয়া লিচিনাৰজনৰ কাৰণে বহুত সুবিধা হয় এতিয়া ল'ৰা ছোৱালীক পঢ়াই আছে টিচাৰজনে মই অকণো আপুনি ইংলিছ টু ইংলিছ কেলৈ পঢ়োৱা নাই ছাৰ বুজি নাপাব নহয় ঠিক আছে মই লেশ্যনটো পঢ়াম মই আগৰ মানে ডিছকাশ্যনতো বোধ কৰোঁ কৈছিলোঁ কৈছিলোঁ যে তাত ইম্পৰ্টেণ্ট চেণ্টেঞ্চৰ কথাবিলাক চব কোৱা আছে ইম্পৰ্টেণ্ট চেণ্টেঞ্চৰ কথাবিলাক কোৱা আছে ল'ৰা ছোৱালীক মই ধুনীয়াকৈ আৰু থিয় কৰালোঁ মই বহি গলো ষ্টেণ্ড আপ এই যে মই হাতে এনেকৈ দেখুৱাই দিলো সিহঁতে স্পীকাৰে নতুন লাগে

এটেনশ্যনৰ ইণ্টাৰেষ্টটো কিমান আছে সেইটো বুজিবৰ কাৰণে বা থিয় কৰা বিশজন ল'ৰা ছোৱালী আছে মই এজনক ক'লো চিৰিয়েল নম্বৰ ওৱানক ক'লো যে ভাৰতৰ প্ৰধানমন্ত্ৰীৰ নাম শ্ৰীযুত নৰেন্দ্ৰ মোদী এক নম্বৰক মই দি দিলো সি দুই নম্বৰক ক'লে কাণৰ কাষত ক'লে ফুচফুচকে এনেকৈ গৈ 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 শেষত কি হ'ল

ষ্টুডেণ্ট জনে নাম্বাৰ টু কব তাৰ উদ্বিগ্ন কি কয় কি কয় কি কয় খুব উদ্বিগ্ন হৈ আছে এটেনশ্যনটো প্ৰপাৰলি নিদিয়ে আপোনাৰ এই যে চেণ্ডাৰ বুলি আপুনি চেণ্ডাৰে কেনেকুৱাকৈ দিছে কেনেকুৱাকৈ লৈছে এইটোত যদি খাম খেলি লাগি থাকে তাৰ লিচনিংটো নহয় ছাৰ একচুৱেলি আমি আমাৰ স্পিকিং আৰু লিচনিং এই দুটা স্কিল দুয়োটাক ইটোৰ পৰা সিটোক পৃথক কৰি পেলাই হয়তো কৰিব নোৱাৰোঁ যাব কিন্তু সেইটো মই জানো কিন্তু মানে মই আপোনাক এনে সুধিব বিচাৰিছোঁ হাউ প স্পীকিং স্কিলছ ইন দূম হ'ল এই যে স্পীকিং যিটো স্কিল আছে এই স্কিলটো ডেভেলপ কেনেকৈ কৰিব হয় এইটো নিৰ্ভৰ কৰিব মোক কৈছে যে ক্লাছ ওৱানত ল'ৰা ছোৱালীয়ে ইংলিছ শিকিবলৈ আহিলে সেই আখৰ কিন্তু চিনি নাপায় পঢ়িবও নাজানে তাক কিন্তু আমি স্পিকিংটো শিকাম কেনেদৰে শিকাম তাক ধুনীয়াকৈ ক'লো তাৰ নামটো মই শিকাই দিলো তাক মই সুধিলো তোমাৰ নাম কি ক'লে মোৰ নাম শ্ৰী দুল্লভ হাজৰিকা মই তাক ইংৰাজীতে কল মানে কলো যে মাই নেম ইজ হাজৰিকা ৰিপিট কৰিলো

তাক যদি অসমীয়াত কোৱা হয় বাবা তোমাৰ নামটো কি কবলপ কৰিছে আৰু টিচাৰে তাত ৰোল প্লে কৰিব লাগিব একদম পৰ্যায় হল সেইটো সি মাকৰ নাম কবলৈ শিকিলে দেউতাকৰ নাম কবলৈ শিকিলে স্কুলৰ নাম কবলৈ শিকিলে মন্ত্ৰীজনৰ নাম কবলৈ শিকিলে হা সি কোন ক্লাছত পঢ়ে এইবিলাক

এতিয়া চাব লাহে লাহে ইংলিছটো আমি স্পিকিংটো কেনেকে কৰা হয় নজনেকৈ ইংৰাজী ক'ব পাৰিব লিখিব পাৰিব কেনেদৰে অন দেক্টিছ আপনি যেটো কথা কলে গ্রামার না লাগে লোয়ার ক্লাসত ধরক শিক্ষকে রাম স্কুল সিটা কামস হিয়ার এনেক কিছু বাক্য হিকালে না হয় হিকোর বিষয় যদি হিয়ত কবলে দিয়া যায় হি কবলে পারিব তে টিচারে ডিলেটা করি দেখো আছে মানে টিচার জনে জপি আছে আই এম জাম্পিং আই এম জাম্পিং টিচার জনে জপি আছে আই এম জাম্পিং আহ গুটেখানি লড়াচলিক মানে কল কোয়া হল যে তোমালকে জপত কৰা হা ইউ আর জাম্পিং ইউ আর জাম্পিং ইউ আর জাম্পিং মানে একদম জেবিলাক মৌলিক যেখিনি খুব বেসিক বুলি কও এখনি আমি এটা আরামহনিতে ক্লাস 1 ৰ পৰা আমি হিকাও পাৰো এখনি অৰবাত কোনো বিখেখ বহুত কিবা বেছি জানিব লাগিব বুলি কোনো কথা নাই স্যার এতিয়া কি কোৱাৰ পিছত লৰাজনক কলো শিক্ষকই কলে তুমি এখনি এফালে গৈ থাকা এজনক খুদিলো হোৱাট ইজ ডুয়িং

যেনিবা দেই থ্ৰী ফ'ৰ তেতিয়া তাক যদি কোৱা হয় যে তুমি জনা আমাৰ অসমীয়াতে যিবিলাক সাধু কথা প্ৰচলন আছে সেই সাধুবিলাকক সি অসমীয়াত কবলৈ পাৰিব হয়নে টিচাৰে কি কব প্ৰথমতে সাধুটো ক'ব ইংৰাজীতে একদম সৰু সৰুকৈ একদম সৰু সৰুকে সৰু সৰু বাক্য় লৈ ব্য়ৱহাৰ কৰিব তাৰ লগতে টি এল এম ব্য়ৱহাৰ কৰিব টি এল এমাৰ আহিব যে এই লায়ন আৰু মাউচ এটা যি গল্পটো আছে গোটেই মানে ভাৰতবৰ্ষৰ গোটেই সাধুটো আছে বা শহাপহু আৰু এই যে কিবা এটা শহাপহু আৰু কাছক কাছক এই সাধুকৰ শাকবিলাক মানে ভাৰতবৰ্ষৰ সকলো ভাষাতে আছে

এই দুটা তিনটা বাক্য যেতে কবলে পারিব এনকারেজ কর তুমি পারিছা তুমি পারিছা আসলতে আমার এই প্র্যাকটিস বিলাক করা না যায় কারণে আমার লড়া সলে ঠিকই কইছে স্যার ইংলিশ তো কবলই নোয়ারে এটা আমি স্পিকিং হেয়ার ধরনে কইল তার ডে টু ডে লাইফ আতে কি করিছে তা কবলে দিল কবলে দিছে তুমি রাতি পোয়ার পড়া স্কুলে তো হলকে তুমি কি করিছা মুক কোয়াছন হয় তোমাৰ মাক মানে কি কি সহায় কৰিছিলা কি কি কৰিছিলা তুমি তাই কোৱা বাথৰুমৰ গল্ড টুথপেষ্ট মাৰিলে কিবা কপি কৰিলে গোটেইখিনি হা তাইক মানে স্কুল ইউনিফৰ্ম পিন্ধিলে ভাত খেলে হা দৰ্দেশৰ লগত বাইকখনত বা স্কুটি খনত স্কুলৰ কব তে কওঁতে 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 কবলৈ পৰা হৈ যায় আৰু এতিয়া আমাৰ ল'ৰা ছোৱালী বিলাকে ইংৰাজী কব এইকাৰণে নোৱাৰে বা ভয় কৰে তাৰ কাৰণ কিছুমান আছে প্ৰথম কথা হল তেওঁৰ যিটো আমাৰ লাজুক লাজুক ভাৱে ভয় এটা ভয় থাকিব আৰু লাজ থাকিব আৰু মানে কি ভয়টো কেনেকুৱা

এই যে যিবোৰ আপুনি কৌশলৰ কথা কৈ আছে কথন কৌশলৰ কথা আপুনি এতিয়া কৈ আছে এই গোটেইখিনি আমাৰ এতিয়ালৈকে যিটো দেখিছোঁ আমাৰ কিতাপতেই সীমাবদ্ধ হৈ যায় তাৰ প্ৰেক্টিকেল আছপেক্ট যিটো আছে সেইটোৰ ওপৰত মানুহে ইমান গুৰুত্ব দিয়া নাই বিশেষকে ছাত্ৰ ছাত্ৰীসকল তেওঁলোকেতো নাজানিব কাৰণ তেওঁলোকে শিকিবহে আহিছে স্কুললৈ শিক্ষক বন্ধুসকলে কিন্তু সেই প্ৰেক্টিকেল আচপেক্টটোৰ ওপৰত কিন্তু অকণমান গুৰুত্ব দিব লাগিব আৰু যদি গুৰুত্ব দিয়ে তেতিয়াহ'লে শিকি শিকাবও পাৰিব শিকাৰটো অসুবিধা

এই যিটো শিকোৱা যিবিলাক টেকনিক ইমান ইণ্টাৰেষ্টিং নহয় ছাৰ এইবিলাক পঢ়িলে এইবিলাক যদি আমি পঢ়োঁ বা তাক যদি সঁচা অৰ্থত প্ৰেক্টিকেলি যদি তাক আমি ব্যৱহাৰ কৰিব পাৰোঁ আমাৰ কাষ্টমাৰত গোটেই টিচিং লাৰ্ণিং যিটো প্ৰক্ৰিয়া এই প্ৰক্ৰিয়াটো ইমান বেছি এটা ভাল লগা ধৰণৰ হৈ পৰে নহয় গতিকে শিকোৱাজনৰো মনত খুব এটা আনন্দ হয় আৰু শিকি থকা ছাত্ৰ ছাত্ৰীসকলেও খুব সহজেই কথাবোৰ বুজি পায় গতিকে আপুনি কোৱা কথাৰ লগত মই একেবাৰে একমত যে যদি আমি তাক প্ৰেক্টিকেল আছপেক্টত যদি আমি ক'ব পাৰোঁ তেতিয়া নিজে নিজে ছাত্ৰ ছাত্ৰীসকলে সেইটো কৰিবলৈ আৰম্ভ কৰিব আৰু নকৰিলে ছাত্ৰী শিক্ষকজনে আহি ক্লাছৰুমত যদি বা শ্ৰেণীৰ কথা যদি সেইটো কেতিয়াবা নকৰে তেতিয়া তেওঁলোকেহে ক'ব ছাৰ আপুনি এইটো কিয় কৰা নাই আজি আজি কিয় নতুন কথা এটা আমাক শিকোৱা নাই গতিকে ছাৰ এইখিনিৰ লগতে আমি বাৰু আমি কথনৰ কথাটো আমি কৰিলোঁ শ্ৰৱণোতো এটা সমানেই গুৰুত্বপূৰ্ণ এটা অংগ শ্ৰৱণক বাদ দি পেলাই আমাৰ ভাষাৰ ক্ষেত্ৰত আমাৰ কমিউনিকেশ্যন কেতিয়াও সম্ভৱ নহয় আমি কথা ক'লেও নহ'ব কথাটো শুনিবও লাগিব গতিকে শ্ৰৱণৰ লগত মানে জড়িত হৈ থকা সমস্যাবোৰ কি কি ছাৰ কাৰণ মানে আমাৰ ছাত্ৰ ছাত্ৰীসকলে ভালকে নুশুনেও কিবা এটা হয়তো তেওঁলোকে সেই আৰ্টটো নাজানে কেনেকৈ শুনিব লাগে হয়তো তাৰ কাৰণে ট্ৰেইন নহয় গতিকে আপুনি ছাৰ তাৰ ওপৰত কি ক'ব অলপমান বুলি এটা কথা আছে এজন পেচেণ্ট কথা পাতিব দিলো যি জানা তোমালোকে ডাক্তৰ তোমাৰ তাতে পেচেণ্ট আহিছে ইংৰাজীতে সোধাচোন

মাকক কব দেউত কব দেউত আজি মই ডাক্তার ৰূপ কৰিছো এজন ৰোগী মই ৰোগী চালু নহয় এই কি কি চালি কি কি কৰলি হি ধুনেতেতে কব যে মই তাক ৰোগীজন কৰিছো হোৱাট ইজ প্ৰবলেম ৰোগী কলে স্টমাক পেইন পেটৰ বি ভেৰি নাইস ভেৰি এই কথা বিলাক যদি কব বাকি যিখিনি ষ্টুডেন্ট থাকিব নিহতে বলি আনছ কৰিব হয় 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 কতিকে এই দৰে আমি স্পিকিংটো আমি ডেভেলপ কৰিব পাৰো এতিয়া আপুনি যিটো কথা কলে লিসেনিং ৰ ওপৰত শ্রবণ ওপৰত শ্ৰমণটো এটা ইংৰাজী ভাষাৰ খুব গুৰুত্বপূৰ্ণ স্কিল কৌশল যেতিয়ালৈকে এই যিটো লিচিনিং শ্ৰমণ যদি শুদ্ধ নহয় চব কামেই আপোনাৰ জিৰো হৈ যাব শূন্য হ'ব আপুনি কোৱা কথাখিনি মই যদি বুজি নাপাওঁ মই উত্তৰ দিব নোৱাৰিম হয় শিক্ষকীয়ে কোৱা কথাখিনি যেতিয়া ষ্টুডেণ্টে বুজি নাপায় টিচাৰে কোৱা কথাখিনি যেতিয়া ষ্টুডেণ্টে বুজি নাপায় তেওঁ উত্তৰ দিব নোৱাৰিম

এ বাজি আছে কথাখিনি ইমান বেছি মানুহে গুৰুত্ব নিদিয়ে সুৰটোক গুৰুত্ব দিয়ে বা তাত সংযোজিত হৈ থকা যিটো আমাৰ মিউজিক মিউজিকেল এলিমেণ্ট যিবোৰ আছে সেইবিলাকক গতিকে সেই ক্ষেত্ৰত মানে কি সি শুনি আছো আমি কিন্তু আমি বুজি পোৱা নাই নহয় যদিহে বুজি পোৱা নাই ইট ইজ নট লিচনিং বুজি পাবই লাগিব এতিয়া আমি ক্লাছত যেতিয়া লৰা ছোৱালী বিলাকে আমি যেটা ইংরাজি শিক্ষকে পড়াই থাকে পড়াই থকা অবস্থাত মানে কুচ্ছন এটা যে নিবা দিছে কুচ্ছন মানে ডিক্টেট করে আছে মুখে মানে ডিক্টেট করে আছে ভার্বেলি কুয়েশন দি আছে তা মানে লিখি আছে বুঝি পোৱা নাই কেনে আনসার করব তে বুঝাই দিব লাগিব কুয়েশন তো কি বুঝাব লাগিব কইছে টিচারে কি খুদিছে এনেকুৱা কথা হয় যে মই কছু দিল্লীৰ কথা ষ্টুডেন্টে খুনিছে আপোনাৰ ভাঙা লগৰ কথা তেতিয়া তো নিশ্চয় হ'ব নহ'ব

কামো কৰিব পাৰে গোটেই ক্লাছত মানে সন্মুখৰ পৰা পিছফালে গ'ল পিছৰ ফালৰ পৰা আকৌ সন্মুখলৈ আহিলে তেনেকে থাকিব পাৰিব এঠাইত বহি নাথাকি তেওঁ মানে মুভমেণ্ট কৰি থাকিব পাৰেচটো খুব ব্যৱহাৰ কৰি তেওঁ যেতিয়া কথাবিলাক ক'ব লাৰ্ণাৰে কিন্তু বুজি পায় এতিয়া এই লাৰ্ণাৰখিনিক আমি কেনেকৈ ডেভেলপ কৰিম ডেভেলপটো কেনেকৈ কৰিম তাৰ লিচিনিংটো আমি কেনেকৈ ডেভেলপ কৰিম কিছুমান তাত টিপছ আছে আপোনাৰ ভাষা মতে টিপছ আপাৰ ক্লাছত গুচি গ'লো এই ধৰক মানে ক্লাছ টুত লাৰ্ণিং এইডটো আমি ব্যৱহাৰ কৰিব পাৰোঁ অঁ পাৰোঁ লাৰ্ণিঙে ব্যৱহাৰ কৰিব পাৰোঁ ছবি এখন দেখুৱাই দিলো ছবিখন দেখুৱালো মানে দেখুৱাই সুধিলো এইটো কি যে জিৰাফৰ ছবি এটা ললো সিহঁতে জিৰাফ আগতে দেখা নাই কবও পৰা নাই সিহঁতে কলে ছাৰ আমি নাজানো টিচাৰে কলে ইট ইজ জিৰাফ জিৰাফ বুলি কলে সুধিলে এইটো কি ছাৰ জিৰাফ জিৰাফ পিকচাৰ দেখিছে জিৰাফ লগে লগে তাৰ ব্ৰেইনত কম্পিউটাৰত যদি মানে কোৱা হয় এইটো কি জিৰাফ বুলি কিন্তু কব টিচাৰ যদি কোৱাত যদি গণ্ডগোল কৰিলেহেঁতেন জিৰা দিলেহেঁতেন সি ক'ব কিন্তু যদি কয় ষ্টুডেণ্টে যিটো আপোনাৰ ফিলচফি আছে সেইটো নাহিব গতিকে লিচিঙৰ ক্ষেত্ৰত খুব কনচিয়াছ হ'ব লাগে এতিয়া লিচিনিংখিনি আমি কেনেদৰে ডেভেলপ কৰিম মই আপোনাক দুটামান উদাহৰণ দিছো ক্লাছ থ্ৰী ক্লাছ ফ'ৰৰ মানে সেইফালে গুচি গৈছো সিহঁতক মই ক'লো ঠিক আছে মই তোমালোকক পিছে আহিছে যদিও ক'বলৈ গৈছো হয় হয় টিচাৰে কৈ আছে কিছুমান শব্দ কিছুমান কৈ আছে ষ্টুডেণ্টে লিখি আছে টিচাৰে যদি শব্দটো কওঁতে যদি ভুল কৰিছে লিচিনিঙত ভুল হ'ল ৰাইটিংছত ভুল হয় হয় সেইকাৰণে টিচাৰে যেতিয়া পঢ়াবলৈ যায় ইংৰাজী পঢ়াবলৈ যায় বা অসমীয়া বঙালী পঢ়াবলৈ যায় চাউণ্ড চিষ্টেমত খুব সাৱধান হ'ব লাগে আন নন ৱৰ্ড পালে আমাৰ সুবিধা আহি যায় যদি আহি যায় তেতিয়া আপোনাৰ কি ব্যৱস্থা ল'ম

ছাৰ আমি আমি ছাৰ হয় আপুনি খুব তাৎপৰ্যপূৰ্ণ কথা ক'লে আমি ছাৰ মোৰ মোৰ মনলৈ আহিছে আমি লিচনিঙৰ কথা ক'লে আমি ইনটেঞ্চিভ লিচনিং আৰু এক্সটেনচিভ লিচিঙৰ কথা আমি প্ৰসংগত আনি আনো মই সুধিব খুজিছোঁ এলিমেণ্টেৰী লেভেলত এই দুটা মানে লিচনিং যিটো এটা স্কিল আছে এই দুটা কিমান প্ৰাসংগিকতা আছে আচ্ছা চ কাৰণ হায়াৰ লেভেলত যেতিয়া আমি পঢ়াম তেতিয়া ডেফিনেটলি আমি টিচাৰ এক্সটেনচিভ ৰিদি ইনটেনচিভ ৰিডিং আমি হয়তো তেওঁলোকক বুজাব পাৰিম কিন্তু সেই সৰু ল'ৰা ছোৱালী

কেনেদরে লিসেনিং টু কানাডিয়ান টিচারে দিছে মানে দিব প্রনান্সিয়েশন টু কানাডরে হবো লিসেনিং ডেভেলপ টু করিবর কানে আপনার এ টিচার জনে কেনেকে প্রনান্সিয়েশন তো কৰি দিছে তো খুনিব লাগিব ইনটেনসিভ মানে হল ইনটেনসিভ রিলেটেড টু দ্য টেক্সট বুক আপনি 19 এ পঢ়াই আছে প্রোস্পারিটি পঢ়াই আছে হেখিনি টিচারে পঢ়াই আছে কি কথা কবলি গছে তার মানে বিষয়বস্তু কি ইনফরমেশন কি মেসেজ কি

বিসি নিউজ শুনে হলে ইংরাজি প্রনাউন্সিয়েশন লাগে কারণ এটাও আমি আর পি ইংলিশ যাতে কোম রিসিভ প্রনাউন্সিয় আমি এটাও গোটেই বিশ্বত আমি সেই ব্রিটিশ বিবি সিৎ আমার ভাষা হয় কেটে আমি একটা স্ট্যান্ডার্ড ইংলিশ ল্যাঙ্গুয়েজ আমি ধরব আর সেই তাত বিশেষ করে আমার যেটা আপনি ফোনেটিক্সর কথা অনার আগতে কিন্তু ফোনেটিকি আমি এটা আমি প্রনাউন্স এটা শব্দ এটা বা ওয়ার্ড আমি কে প্রনাউন্স করম সে ফোনেটিকি বা যদি আমি বুঝব খোঁজো সে আটাইতক সহজ উপায় হল বি বি চি নিউজ শুনা গতিকে মই অনুৰোধ কৰিম এই সুযোগতে মই এইটো অনুৰোধ কৰিব খুজিম যে আমাৰ শিক্ষক বন্ধুসকলে অন্ততঃ সপ্তাহত দুবাৰকৈ বা এবাৰকৈ হ'লেও বি বি চি নিউজ শুনক তেতিয়া তেওঁলোকৰ পঢ়াশালীত গৈ যেতিয়া ছাত্ৰ ছাত্ৰীসকলক পঢ়াবলগীয়া হ'ব তেওঁলোকৰ যথেষ্টখিনি উপকৃত হ'ব বুলি মই ভাবোঁ নিশ্চয় নহয় নহয় ছাৰটো পোৱা যায় কেছেটো বজাৰত উপলব্ধ আছে আমাৰ কেছেটো পোৱা যায় আৰু সেই কেছেটোৰ পৰা বহুতখিনি কথা শিকিব পৰা যায় ছাৰ আমি দীঘলীয়া কৰিব নোৱাৰিম আপোনাৰ পৰা আৰু বহুতখিনি কথা আমাৰ শিকিবলগীয়া আছে আমাৰ সময়ো শেষ হৈ আহিছে গতিকে ছাৰ আপোনাক অশেষ ধন্যবাদ আমি পৰৱৰ্তী পৰ্যায়ত ছাৰ আমি আমাৰ আৰু দুটা যে স্কীল আছে সেই দুটা স্কিলৰ বিষয়ে আমি আলোচনা কৰিম ছাৰ আপোনাক অশেষ ধন্যবাদ ধন্যবাদ